বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কেডিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে গম পাইছে যে মই আপোনালোকলৈ প্ৰেৰণ কৰি আছোঁ অসম টেট দুহেজাৰ একৈছ বৰ্ষৰ এল পি যিখন পেপাৰ আছিল সেই পেপাৰখনৰ প্ৰশ্ন উত্তৰসমূহ চৰকাৰীভাৱে যি এন্সাৰ কি প্ৰেৰণ কৰা হৈছে সেই এন্সাৰ কি মই আপোনালোকলৈ প্ৰেৰণ কৰি আছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ইতিমধ্যে পাৰ্ট ওৱান চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি মই পেপাৰখন আলোচনা কৰিছোঁৱেই মোৰ পূৰ্বৰ ভিডিঅ' আপোনালোকে সেইটো চাব পাৰিব আজি মই আলোচনা কৰিম পাৰ্ট টু ইয়াত আপোনালোকে দেখা পাব মেথেমেটিক্সৰ কুৱেশ্যন এনচাৰ তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ মেথছৰ প্ৰথম প্ৰশ্নটো থাৰ্টি ওৱান নং কুৱেশ্যনৰ পৰা আৰম্ভ হৈছে ত' প্ৰথম প্ৰশ্নটো থাৰ্টি ওৱানত আছে আৰু ইয়াত সুধিছে কি সাতৰ প্ৰথম চাৰিটা গুণিত হ'ল অপশ্যন এ এক দুই পাঁচ আৰু সাত বি সাত ন এঘাৰ সোতৰ চি সাত চৈধ্য একৈছ আঠাইছ আৰু শুদ্ধ উত্তৰটো হ'ব প্ৰথম চাৰিটা গুণিত কি ছেভেন ফ'ৰটিন টুৱেণ্টি ওৱান টুৱেণ্টি এইট চি অপশ্যন টু শুদ্ধ তাৰপিছত যাওঁ থাৰ্টি টু কুৱেশ্যন নম্বৰ থাৰ্টি টুত সুধিছে কুৱেশ্যন নম্বৰ থাৰ্টি টুত প্ৰশ্নটো এটাই দিয়া আছে এটা ভাষাতে আছে জিৰ' পইণ্ট নাইন পুৰণ জিৰ' পইণ্ট জিৰ' জিৰ' এইট ইয়াৰ মান কিমান হ'ব অপশ্যন এ ছেভেন পইণ্ট টু অপশ্যন বি জিৰ' পইণ্ট চেভেন টু অপশ্যন চি জিৰ' পইণ্ট ছেভেন টু অপশ্যন ডি জিৰ' পইণ্ট জিৰ' জিৰ' ছেভেন টু এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ডি জিৰ' পইণ্ট জিৰ' জিৰ' ছেভেন টু তাৰপিছত আহি গ'ল থাৰ্টি থ্ৰী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীত আছে এটা ত্ৰিভুজৰ মৌলৰ সংখ্যা হ'ল এতিয়া এই প্ৰশ্নটো থাৰ্টি থ্ৰী নম্বৰ কুৱেশ্যনত এটা ত্ৰিভুজৰ মৌলৰ সংখ্যা হ'ল থাৰ্টি থ্ৰী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীৰ অপশ্যনবোৰ দিয়া আছে থ্ৰী ফ'ৰ ফাইভ ছিক্স এই প্ৰশ্নটো অসমীয়াত যদি আপোনালোকে চায় তেতিয়াহ'লে এই প্ৰশ্নটোৰ উত্তৰটো অলপ কনফিউজ কৰিব এই মৌলৰ বুলি দিয়াৰ কাৰণটো অসমীয়াত এলিমেণ্ট কি কি এলিমেণ্ট আছে সেইটোহে আমি বুজিব লাগিব ত' এ ট্ৰাইংগল হেজ ছিক্স এলিমেণ্টছ দে আৰ থ্ৰী ছাইডছ এণ্ড থ্ৰী ভাৰ্টিচেছ অৰ কৰ্ণাৰ্ছ চ' মৌল কি কি আছে ছটা মৌল আছে অপশ্যন ডিটো শুদ্ধ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ এটা চুঙাৰ ব্যাস ফাইভ চেণ্টিমিটাৰ আয়তন যদি ছিক্স হাণ্ড্ৰেড ফিফটি চেণ্টিমিটাৰ কিউব হয় চুঙাটোৰ উচ্চতা কিমান থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটোৰ উত্তৰ দিছে উত্তৰ থাৰ্টি থ্ৰী চেণ্টিমিটাৰ থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটোৰ উত্তৰ দিছে থাৰ্টি থ্ৰী চেণ্টিমিটাৰ তাৰপিছত থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যনত তলৰ কোনটো ছিক্সটি এইটৰ উৎপাদক নহয় অপশ্যন এ টু অপশ্যন বি আছে ফ'ৰ অপশ্যন চি ছিক্স আৰু অপশ্যন ডি ছেভেণ্টিন আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ছিক্স কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সলৈ যাওঁ কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত প্ৰশ্নটো কৈছে নৰ প্ৰথম পাঁচটা গুণিতকৰ গঢ় কিমান নৰ প্ৰথম পাঁচটা গুণিতকৰ গঢ় কিমান যদি আমি প্ৰথম পাঁচটা সংখ্যাৰ গঢ় উলিয়াওঁ তেতিয়া কি হ'ব প্ৰথম পাঁচটা সংখ্যাৰ গঢ় উলিয়ালে আমি পাম টুৱেণ্টি ফাইভ ইন টু নাইন ডিভাইডেড বাই ফাইভ চ' আমি পাই যাম ইমান অপশ্যন দিয়া আছে অপশ্যন আছে টুৱেণ্টি অপশ্যন এ টুৱেণ্টি এইটো শুদ্ধ হয়নে নহয় পিছত ক'ম প্ৰথমতে অপশ্যন এ টুৱেণ্টি দিছে অপশ্যন বি দিছে টুৱেণ্টি চেভেন অপশ্যন চি দিছে থাৰ্টি অপশ্যন ডি দিছে থাৰ্টি ফাইভ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন অপশ্যন বি টুৱেণ্টি চেভেন তাৰপিছত কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনলৈ যাওঁ থাৰ্টি চেভেনত কৈছে তলত উল্লেখ কৰা সংখ্যাবোৰৰ ভিতৰত অমিলটো বাছি উলিওৱা বঢ়িয়া এতিয়া থাৰ্টি চেভেন নম্বৰ কুৱেশ্যনটোত যদি আমি চাবলৈ যাওঁ ইয়াত দুই ধৰণে উত্তৰটো হ'ব পাৰে এই প্ৰশ্নটো এটা বিতৰ্কিত প্ৰশ্ন অফিচিয়েলি এই প্ৰশ্নটোৰ উত্তৰ ধৰা হৈছে চেভেণ্টি এইটক কিন্তু এই প্ৰশ্নটোৰ উত্তৰ এ যদি হয় কি কাৰণত এ টো নহয় সেইটো যুক্তি কিন্তু কোনো দিব নোৱাৰিব বন্ধুসকল এই প্ৰশ্নটোৰ উত্তৰ দুই ধৰণে হ'ব পাৰে টুৱেণ্টি ফাইভটো হ'ব পাৰে আৰু ছেভেণ্টি এইটটোও হ'ব পাৰে কিন্তু এটা কথা অসমৰ পৰীক্ষা হওক বা কেন্দ্ৰীয় পৰীক্ষা হওক এই পৰীক্ষাত অমিল যিহেতু বাচিব দিছে অমিল বাচিবলৈ দিওঁতে দুই ধৰণে ইয়াক ৰখা হৈছে কিন্তু দুই ধৰণে ৰখাৰ পিছতো তেওঁলোকে যিটো শুদ্ধ বুলি গণনা বিবেচনা কৰিছে সেইটো হ'ল ছেভেণ্টি এইট কাৰণ বাকী সংখ্যাবিলাকক তেওঁলোকে ধৰিছে বৰ্গ সংখ্যা আৰু এইটো এইটো বৰ্গ সংখ্যা নহয় আৰু এইটো শুদ্ধ বুলি ধৰাৰ কাৰণেইটোৱেই কাৰণ আপোনালোকৰ চিলেবাছত আছিলে ত্ৰিভুজীয় সংখ্যা বৰ্গ সংখ্যাৰ কথা এই চিলেবাছত থকাৰ পৰা যদি আপোনালোকে চাই তেতিয়া ছেভেণ্টি এইটটো শুদ্ধ উত্তৰ হয় আৰু ছিলেবাছত যুগ্ম যুগ্ম কথাটোও আছিল গতিকে যুগ্ম যুগ্ম হিচাপে যদি চাবলৈ যায় এ টোৰ উত্তৰ হয় কিন্তু দুৰ্ভাগ্যবশতঃ যিসকলে এ অপশ্যনটো শুদ্ধ বুলি লিখিছিলে তেওঁলোকে নম্বৰটো নাপালে কিন্তু আপোনালোকে এক প্ৰকাৰে শুদ্ধ উত্তৰেই লিখিছিল কিন্তু যিহেতু তেওঁলোকে ইয়াত চতুৰ বৰ্গ সংখ্যা বিচাৰিছিল সেইকাৰণে ডিটো তেওঁলোকে শুদ্ধ বুলি বিবেচনা কৰি ডি উত্তৰ দিয়াসকলক নম্বৰটো প্ৰদান কৰিলে অ'কে এতিয়া থাৰ্টি এইট কুৱেশ্যন নম্বৰ থাৰ্টি এইটলৈ যাওঁ কুৱেশ্যন নাম্বাৰ থাৰ্টি এইটত এ আৰু বি নিৰ্দিষ্ট দুটা বিন্দুৰ দূৰত্ব পাঁচ চেণ্টিমিটাৰ আৰু এ বিৰ ওপৰত থকা চি এনে এটা বিন্দু যাতে এ চি তিনি চেণ্টিমিটাৰ হয় যদি এ চি ছয় শতাংশ বঢ়াই দিয়া হয় তেন্তে বি চিৰ দৈৰ্ঘ্য কিমান হ্ৰাস পাব যদি এ চিক ছিক্স পাৰ্চেণ্ট বঢ়াই দিয়া যায় তেতিয়াহ'লে বি চিৰ দৈৰ্ঘ্য কিমান পাৰ্চেণ্ট হ্ৰাস পাব এই প্ৰশ্নটোৰ অপশ্যন দিয়া আছে অপশ্যন এ ছিক্স পাৰ্চেণ্ট অপশ্যন বি ছেভেন পাৰ্চেণ্ট অপশ্যন চি এইট পাৰ্চেণ্ট অপশ্যন ডি নাইন পাৰ্চেণ্ট এতিয়া কুৱেশ্যন নম্বৰ থাৰ্টি এইটৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি নাইন পাৰ্চেণ্ট যদি ইয়াৰ কেলকুলেশ্যন কৰা হয় কেলকুলেশ্যন কৰি পিনি আপোনালোকে চাব পাৰে নাইন পাৰ্চেণ্ট কেনেকৈ হয় এ বি এইটো আছিল ফাইভ চেণ্টিমিটাৰ অ'কে তাৰে ভিতৰত এ চি আছিল থ্ৰী চেণ্টিমিটাৰ ইয়াৰ ছিক্স পাৰ্চেণ্ট বঢ়াই দিব বঢ়াই দিয়াৰ লগে লগে ই থ্ৰী চেণ্টিমিটাৰতকৈ অলপ বাঢ়ি যাব আৰু এইফালে এইটো আছিল টু চেণ্টিমিটাৰ টু চেণ্টিমিটাৰৰ পৰা কিমান কমিব সেইটোৱে হ'ল নাইন পাৰ্চেণ্ট কমিব এনেধৰণে আপোনালোকে চাব পাৰে থাৰ্টি নাইন নম্বৰ কুৱেশ্যনলৈ যাওঁ কুৱেশ্যন নম্বৰ থাৰ্টি নাইনত সুধিছে তলৰ কোনটো অযুগ্ম সংখ্যা নহয় ইয়াত থকা কোনটো অযুগ্মসংখ্যা নহয় অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ তাৰপিছত আহি গ'ল কুৱেশ্যন নম্বৰ ফ'ৰ্টি পাঁচজন মানুহে এটা কাম দহ দিনত কৰে সেই কামটো এজন মানুহে কিমান দিনত কৰিব এজন মানুহে পঞ্চাছ দিনত কৰিব অপশ্যন এটো শুদ্ধ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ওৱান এজন দোকানীয়ে এটা বস্তুৰ কিনা দামতকৈ থাৰ্টি পাৰ্চেণ্ট কিনা দামতকৈ থাৰ্টি পাৰ্চেণ্ট বৃদ্ধি কৰে কিন্তু বিক্ৰীৰ সময়ত টেন পাৰ্চেণ্ট হ্ৰাস কৰে তেওঁৰ লাভ হয় কিমান লাভ হ'ব এশ টকাৰ বস্তুটো যদি তেওঁ এশ ত্ৰিছ টকা কৰি থৈ দিলে থৈ পেলাই আনি তেওঁ কি কৰিব টেন পাৰ্চেণ্ট হ্ৰাস কৰি দিব মানে তেৰ টকা কমাই দিব চাওক ইয়াৰ পৰা তেৰ টকা কমাই দিব কমাই দিয়াৰ লগে লগে টেন পাৰ্চেণ্ট কমাই দিয়াৰ লগে লগে তেৰ টকা কমিব তাৰমানে এইটো কিমান হৈ গ'ল ওৱান হাণ্ড্ৰেড ছেভেনটিনত বিক্ৰী হ'ব তাৰমানে কিমান লাভ কৰিলে ছেভেণ্টিন পাৰ্চেণ্ট লাভ কৰিলে ফৰ্টি ওৱান নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰ হ'ব ছেভেণ্টিন পাৰ্চেণ্ট তাৰপিছত ফৰ্টি টু কুৱেশ্যন নম্বৰ ফৰ্টি টুত যাওঁ এডাল ৰেখাৰ শেষ বিন্দুৰ সংখ্যা হ'ল এডাল ৰেখা শেষ বিন্দু আছে নেকি ৰেখাৰ শেষ বিন্দু নাই আপোনালোকে যদি চাই এডাল ৰেখা ৰেখাৰ সংখ্যাই হ'ল যে যাৰ দুই মূৰ কি হয় অসীম দিশলৈ বাঢ়ি থাকে অৰ্থাৎ কেতিয়াও শেষ নহয় দুই মূৰেই কি হয় বাঢ়ি যাব পাৰে দুয়োফালে ই বাঢ়িব পাৰে গতিকে ইয়াৰ কোনো প্ৰান্ত বিন্দু বা শেষ বিন্দু নাই আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ইংৰাজীত পঢ়ি পিনি চাব পাৰে তেতিয়া আপোনালোকৰ সুবিধা হ'ব তাৰপিছত কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী আমাৰ ক্লাছ এইটৰ প্ৰশ্ন টেপেজিয়ামৰ উচ্চতা যদি আঠ চেণ্টিমিটাৰ আৰু সমান্তৰাল বাহু দুটাৰ দুডালৰ সমষ্টি যদি ষোল্ল চেণ্টিমিটাৰ হয় টেপেজিয়ামৰ কালি কিমান হ'ব এতিয়া এটা কাম কৰিব টেপেজিয়ামৰ কালি ওলাবলৈ হ'লে আপোনাৰ কি কৰিব ছিক্সটি ফ'ৰ বুলি লিখি দিব কিয় লিখি দিব আঠ আৰু এইফালে ষোল্ল ইয়াৰ আধা কিমান হ'ব দুইটাৰে আধা ল'ব পাৰোঁ আঠা আধা ল'লে চাৰি চাৰি ষোল্ল গুণ চৌষষ্ঠি গতিকে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ স্কুৱেৰটো হ'ব শুদ্ধ উত্তৰ তাৰপিছত ফ'ৰ্টি ফ'ৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যন এতিয়া এই প্ৰশ্নটোৰ উত্তৰ লাগে আপোনালোকক ছেভেন বাই এইট মাইনাছ এইট বাই ইলেভেন ইয়াৰ উত্তৰ কিমান হ'ব ছেভেন বাই এইট মাইনাছ ইলে এইট বাই ইলেভেন ইয়াত আমি লিখি লওঁ এইট্টি এইট তলত আহি যাব ত' এইট্টি এইট আমি তলত পাই গ'লোঁ এইটো পাই গ'লোঁ ছেভেণ্টি ছেভেন মাইনাছ ছিক্সটি ফ'ৰ কিমান হ'ল ছেভেণ্টি ছেভেন মাইনাছ ছিক্সটি ফ'ৰ ইজ থাৰ্টিন থাৰ্টিন বাই এইটি এইট দেখিছে থাৰ্টিন বাই এইট্টি এইট বি অপশ্যনটো কাৰেক্ট হ'ব আৰু অপশ্যন ফ'ৰ্টি ফ'ৰ ফ'ৰ্টি ফ'ৰৰ অপশ্যন দিয়া শুদ্ধ উত্তৰ দি আছে বি অ'কে ফ'ৰ্টি ফাইভ নম্বৰ কুৱেশ্যনত যাওঁ ফ'ৰ্টি ফাইভ নম্বৰ কুৱেশ্যনত দিছে যদি টু নাইন নাইন ফ'ৰ ডিভাইডেড বাই ফ'ৰ্টিন পইণ্ট ফাইভ ইকুৱেলচ টু ওৱান ছেভেণ্টি টু হয় তেতিয়াহ'লে টু নাইন পইণ্ট নাইন ফ'ৰ ডিভাইডেড বাই ওৱান পইণ্ট ফ'ৰ নাইন কিমান হ'ব ত' টু নাইন নাইন ফ'ৰ ডিভাইডেড বাই ডিভাইডেড বাই কি ডিভাইডেড বাই ফ'ৰটিন পইণ্ট ফাইভ তাৰমানে এইটো ইয়াত দি দিয়ক জিৰ' টু আহি গ'ল ফ'ৰটিন পইণ্ট ফাইভ এতিয়া এইটো এন্সাৰ ওৱান ছেভেন টু এইটো পালোঁ এন্সাৰ হয়নে এতিয়া ইয়াত যদি এইটো কৰা যায় টু নাইন নাইন ফ'ৰ বাই হাণ্ড্ৰেড এনেকৈ আমি লৈ ল'ব পাৰোঁ ইণ্টু কি হৈ যাব ইনটো ওৱান ফ'ৰ ফাইভ নহয় ওৱান জিৰ' জিৰ' ওপৰত আহি যাব আৰু তলত আহি যাব ওৱান ফ'ৰ ফাইভ দেখিছেনে ত' ওৱান ফ'ৰ ফাইভ দি ইয়াক ডিভাইড কৰিলোঁ আপোনালোকে গম পাইছে কি হ'ব কিমান পাৰ যায় এন্সাৰ আছিলে ওৱান ছেভেণ্টি টু লগত এটা জিৰ' ঠিক আছে সেইটো হাণ্ড্ৰেড হাণ্ড্ৰেড কেঞ্চেল তাৰপিছত এতিয়া যিহেতু এনেকৈ আছে ইয়াৰ উত্তৰটো কি হ'ব ফৰ্টি ফাইভ নম্বৰৰ অপশ্যন দি আছিলে জিৰ' পইণ্ট ওৱান ছেভেন টু বি জিৰ' পইণ্ট চৰি ওৱান পইণ্ট চেভেন টু আৰু চি ভেন ছেভেন্টিন পইণ্ট টু আৰু ডি ৱান হাণ্ড্ৰেড চেভেণ্টি টু ত' ইয়াৰ শুদ্ধ উত্তৰটো আমি পাই যাম অপশ্যন চি ছেভেন্টিন পইণ্ট টু ফ'ৰ্টি ছিক্স নম্বৰ কুৱেশ্যনত যাওঁ ফৰ্টি ছিক্স নম্বৰ কুৱেশ্যনত আমাক দিছে নাইন হাণ্ড্ৰেড নাইণ্টি নাইন আৰু থ্ৰী থাউজেণ্ডৰ মাজত চাৰিটা অংক অংক বিশিষ্ট সংখ্যা হ'ল কিমানটা চাৰিটা অংক বিশিষ্ট সংখ্যা আছে ত' নাইন হাণ্ড্ৰেড নাইণ্টি নাইন আৰু থ্ৰী থাউজেণ্ডৰ মাজত কিমানটা অংক চাৰিটা অংক বিশিষ্ট সংখ্যা আছে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু থাউজেণ্ড কেনেকৈ গম পায় আপোনালোকে চাই লওক অপশ্যনটোত আপোনালোকে চাব ইয়াৰ পৰা আপোনালোকে মাইনাছ কৰি ল'ব থ্ৰী থাউজেণ্ডৰ পৰা থ্ৰী থাউজেণ্ডৰ পৰা নাইন হাণ্ড্ৰেড নাইণ্টি নাইন মাইনাছ কৰিলে নাইন নাইন হাণ্ড্ৰেড নাইণ্টি নাইন মাইনাছ কৰিলে ইয়াত থাকিব টু ওৱান টু জিৰ' জিৰ' ওৱান দেখিছেনে টু জিৰ' জিৰ' ওৱান ইয়াৰ পৰা এক কমাই দিলেই হ'ল তাৰমানে কিমানটা থাকিব টু থাউজেণ্ডটা সংখ্যা থাকিব তে এইদৰে আমি যদি চাওঁ এই অংকবোৰ আমি ধুনীয়াকৈ শুদ্ধ উত্তৰ পাব পাৰোঁ আপোনালোকে নিশ্চয় পাইছে এতিয়া ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনলৈ যাওঁ ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনত কি দিছে এইয়া ধুনীয়া অংকত আছে এক্স ইকুৱেলছ টু নাইন প্লাছ ফ'ৰ ৰুট ফাইভ হয় তেতিয়াহ'লে ৰুট এক্স মাইনাছ ওৱান বাই ৰুট এক্সৰ মান কিমান এই অংকটো আপোনালোকে যদি আপোনালোকৰ মনত আছে ক্লাছ নাইনত আপোনালোকে পাইছিলে ক্লাছ নাইনত আছে এইটো অংক ক্লাছ নাইনৰ অংক এটা আহিছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো ফৰ্টি চেভেন নম্বৰ কুৱেশ্যনৰ শুদ্ধ উত্তৰটো দিয়া আছে অপশ্যন এ ফ'ৰ তাৰপিছত যাওঁ কুৱেশ্যন নম্বৰ ফৰ্টি এইটলৈ কুৱেশ্যন নম্বৰ ফৰ্টি এইটত দিছে তলত দিয়া কোন কোন তিনিটা কোণেৰে এটা ত্ৰিভুজ আঁকিব নোৱাৰি চবতকৈ ডাঙৰ বস্তু হ'ল যে ইয়াত যিটো কোন বানান দিছে এই কোন বানানেই ভুল লিখিছে বৰ দুখ লগা কথা এনেধৰণৰ বানানো ভুল কৰে ইমান ডাঙৰ পৰীক্ষাত আৰু কিমান ভুল আছে কোনো হিচাপ নাই ত' ফৰ্টি এইট কুৱেশ্যন নম্বৰ ফৰ্টি এইটত এ টোত আছে তিনিটা কোন এই তিনিটা কোণ যোগ কৰিব এই তিনিটা কোন যোগ কৰিব এই তিনিটা কোন যোগ কৰিব আৰু এই তিনিটা কোন যোগ কৰিব এই কোন তিনি তিনিটা যোগ কৰাৰ পিছত আপোনালোকে চাব লাগিব এশ আশী ডিগ্ৰী কোনটোত নহয় য'ত এশ আশী ডিগ্ৰী হয় ত্ৰিভুজ আঁকিব পাৰিম য'ত এশ আশী ডিগ্ৰী নহয় তাত ত্ৰিভুজ আঁকিব নোৱাৰিম আৰু তেওঁলোকৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ য'ত আমি পাইছোঁ কি ছেভেণ্টি ফাইভ প্লাছ ফিফটি ফাইভ কিমান হৈ গ'ল ওৱান হাণ্ড্ৰেড থাৰ্টি ওৱান হাণ্ড্ৰেড থাৰ্টি প্লাছ ছিক্সটি ওৱান হাণ্ড্ৰেড নাইণ্টি ওৱান হাণ্ড্ৰেড নাইণ্টি ডিগ্ৰী হৈ গ'লে আমি ত্ৰিভুজ আঁকিব নোৱাৰিম ত্ৰিভুজৰ কোন তিনিটাৰ মাপৰ সমষ্টি এশ আশী ডিগ্ৰী হ'বই লাগিব কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইন ইয়াৰ অপ দিয়া আছে প্ৰশ্নটো টুৱেণ্টি চেভেন ডিভাইডেড বাই নাইন ডিভাইডেড বাই থ্ৰী এতিয়া এই ধৰণৰ প্ৰশ্ন এই ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰোঁতে আমি সদায় চাব লাগিব ইয়াৰ উত্তৰটো হ'ব অপশ্যন চি প্ৰথমতে ব্ৰেকেটৰ ভিতৰৰ কামটো কৰি ল'ব লাগিব নাইন ডিভাইডেড বাই থ্ৰী থ্ৰী থ্ৰীৰে যদি টুৱেণ্টি ছেভেনত ডিভাইড কৰোঁ নাইন হ'ব এন্সাৰ গতিকে অপশ্যন চিটো শুদ্ধ কুৱেশ্যন নম্বৰ ফিফটি ন আৰু পোন্ধৰৰ ঘিষ্ট সাধাৰণ গুণিতক ন আৰু পোন্ধৰৰ লঘিষ্ঠ সাধাৰণ গুণিত কি হ'ব ন আৰু পোন্ধৰৰ ঘিষ্ঠ সাধাৰণ গুণিতক হ'ব অপশ্যন এ ফৰ্টি ফাইভ এইটো সূত্ৰ আছে যোনে জানে তেওঁলোকেতো একেবাৰে সহজতে কৈ দিব ফিফটি ওৱান এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ কি হ'ব দুটা অংক বিশিষ্ট দুটা দশমিক স্থান থকা সংখ্যাক এটা দশমিক স্থান থকা সংখ্যাৰে হৰণ কৰিলে উত্তৰটো কি হ'ব উত্তৰটো দশমিক স্থান কি হ'ব বাঢ়িব নে কমিব নিশ্চয় বাঢ়িব হৰণ কৰিলে বাঢ়ে গতিকে দুটাৰ জেগাত কেইটা হৈ যাব তিনিটা হৈ যাব গতিকে এইটোৰ উত্তৰ কি হ'ব লাগে ইয়াৰ উত্তৰ হ'ব লাগিছিল চৰি ইয়াত কমি যাব কাৰণ ইয়াতো দশমিক দুটা আছে ইয়াত দশমিক এটা আছে দুটা আৰু এটা তাৰমানে দুটাৰ পৰা এটা কমি গ'ল হৰণ কৰাৰ লগে লগে দশমিক দুইটাতে থকাৰ কাৰণে কমিব কমাৰ লগে লগে ই হৈ যাব ওৱান পইণ্ট টু অপশ্যন এ টো হ'ব শুদ্ধ ওৱান পইণ্ট টু কুৱেশ্যন নম্বৰ ফিফ ফিফটি টু ফিফটি টুত আছে এন এম ই আই চি টি কোন বৰ্ষত আৰম্ভ কৰা হৈছিল এতিয়া এন এম ই আই চি টি কোন বৰ্ষত আৰম্ভ কৰা হৈছিল অপশ্যন এ টু থাউজেণ্ড নাইন অপশ্যন বি টু থাউজেণ্ড টেন অপশ্যন চি টু থাউজেণ্ড ইলেভেন আৰু অপশ্যন ডি টু থাউজেণ্ড থাৰ্টিন আৰু শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ টু থাউজেণ্ড নাইন এতিয়া কুৱেশ্যন নম্বৰ ফিফটি থ্ৰীলৈ যাওঁ কুৱেশ্যন নম্বৰ ফিফটি থ্ৰীত প্ৰশ্নটো সুধিছে দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল সৰলৰেখা আঁকিব পাৰি দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে দুটা নিৰ্দিষ্ট বিন্দুৰ মাজে কেইডাল সৰলৰেখা আঁকিব পাৰি অপশ্যন এটো হ'ব শুদ্ধ ফিফটি থ্ৰী আৰু ইয়াত ছাৰ বাইদেউসকল ইয়াত অফিচিয়েল যিটো এন্সাৰ কিট আছে ইয়াত অপশ্যন জি বুলি লিখা আছে মই কিন্তু বুজি পোৱা নাই দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল শৰণৰেখা আঁকিব পাৰি আৰু ইয়াত অপ এনচাৰ কিট আছে জি বুজিছানে এন্সাৰ কিট দিয়া আছে জি জি অপশ্যনটো ক'ত আছে অপশ্যন এটো হ'ব শুদ্ধ কাৰণ এইটো এটা কি উপপাদ্য আপোনালোকে যদি চাই এইটো এটা উপপাদ্য আৰু এইটো উপপাদ্য ক'ত আছে আপোনালোকে এইটো ক্লাছ ছিক্সৰ পৰা আৰম্ভ কৰি ক্লাছ নাইনলৈকে এই উপপাদ্যটো পাই থাকিব আৰু যিকোনো জেগাত এইটো ব্যৱহাৰ হ'ব অপশ্যন এ ইজ দ্য কাৰেক্ট এন্সাৰ আৰু তেওঁলোকে দিছে যি আপোনালোকে কমেণ্টত জনাব যি মানে কি মই কিন্তু বুজি পোৱা নাই যি কি হয় আপোনালোকে বুজাব কি হয় যিসকলে জানে তেওঁলোকে নিশ্চয় কমেণ্টত জনাব অপ ফিফটি ফ'ৰ কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰ যুগ্ম মৌলিক সংখ্যাটো হ'ল ইয়াত যুগ্ম মৌলিক সংখ্যা কোনটো যুগ্ম মৌলিক সংখ্যা একমাত্ৰ যুগ্মক মৌলিক সংখ্যা হ'ল দুই গতিকে অপশ্যন চি টো হ'ব শুদ্ধ যুগ্ম মৌলিক সংখ্যা এটা হ'লেও অপশ্যন চি কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰৰ বাংলা আৰু অসমীয়া দুটাতে কৈ দিলোঁ অ'কে কুৱেশ্যন নম্বৰ ফিফটি ফাইভলৈ যাওঁ কুৱেশ্যন নম্বৰ ফিফটি ফাইভত এটা বাহুৰ বৰ্গ যদি ওৱান বাই টু চেণ্টিমিটাৰ হয় পৰিসীমা কিমান হ'ব পৰিসীমা হ'ব ফ'ৰ ইন্টু বাহু গতিকে ফ'ৰ ইন্টু এইটো যোৱাৰ লগে লগে ফ'ৰৰ হাফ কিমান হ'ব টু গতিকে টু চেণ্টিমিটাৰ হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ এইবাৰ আহিছোঁ কুৱেশ্যন নম্বৰ ফিফটি ছিক্সলৈ ইয়াত ইয়াত দিছে এটা বাহুৰ বৰ্গ এটা বৰ্গৰ বাহুৰ দৈৰ্ঘ্য এ হ'লে কালি কিমান হ'ব অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ বৰ্গৰ কালি কেনেকৈ ওলায় বাহু পূৰণ বাহু গতিকে এ স্কুৱাৰ হ'ব ফিফটি চেভেন নম্বৰ কুৱেশ্যনত কি দিছে ধৰা হ'ল দুটা সংখ্যাৰ লসাগু আৰু গাগু ক্ৰমে ইমান তাৰে এটা সংখ্যা যদি সংখ্যাৰ এক তৃতীয় অংশৰ মান যদি ইমান হয় তেইছ হয় আনটো সংখ্যা কিমান কুৱেশ্যন নম্বৰ ফিফটি চেভেনৰ শুদ্ধ উত্তৰটো এন্সাৰকি দিয়া আছে চি টুৱেলভ এইটো অংকও কৰি পেনি নিজে ধুনীয়াকৈ উত্তৰটো চেক কৰিব পৰা যাব যে টুৱেলভ শুদ্ধ উত্তৰ হয়নে নহয় তাৰপিছত যাওঁ মই ফিফটি এইট নম্বৰ কুৱেশ্যনত ফিফটি এইট নম্বৰত সুধিছে তলৰ কোনটো প্ৰকৃত ভগ্নাংশ তলৰ কোনটো প্ৰকৃত ভগ্নাংশ বুলি ক'লে প্ৰকৃত ভগ্নাংশ বুলি ক'লে অপশ্যন এটো হ'ব শুদ্ধ তাৰপিছত ফিফটি নাইনলৈ যাওঁ ফিফটি নাইন নম্বৰ কুৱেশ্যনত সুধিছে বাৰ আৰু ত্ৰিছৰ সাধাৰণ উৎপাদক হ'ল বাৰ আৰু ত্ৰিছৰ সাধাৰণ উৎপাদক বাৰ আৰু ত্ৰিছৰ সাধাৰণ উৎপাদক বুলি ক'বলৈ যাওঁতে উৎপাদ সাধাৰণ উৎপাদক বহুত আছে এক আছে দুই আছে তিনি আছে তাৰপিছত আপোনাৰ ছয় আছে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন কিমান চি অপশ্যন এ ছিক্সটো হ'ব শুদ্ধ উত্তৰ বাকী বাৰৰে বাৰক যায় ত্ৰিছক নেযায় পোন্ধৰৰে ত্ৰিছক যায় বাৰক নেযায় ত্ৰিছে ত্ৰিছক যায় বাৰক নেযায় গতিকে অপশ্যন এটো হ'ব শুদ্ধ উত্তৰ ফিফটি নাইনৰ শুদ্ধ উত্তৰ অপশ্যন এ অ'কে কুৱেশ্যন নম্বৰ ছিক্সটিত যাওঁ এটা ঘনকৰ আয়তন দিয়া আছে ছিক্সটি ফ'ৰ ঘনকৰ বাহু ছিক্সটি ফ'ৰৰ মানে বৰ্গ ঘনমূল কিমান এইটো উলিয়াই ল'লে হ'ল ছিক্সটি ফ'ৰৰ ঘনমূল হ'ল ফ'ৰ গতিকে উত্তৰটো হ'ব অপশ্যন বি কুৱেশ্যন নম্বৰ ছিক্সটি ওৱানলৈ যাওঁ অসমত থকা অঁ কুৱেশ্যন নম্বৰ ছিক্সটি ওৱান যিহেতু এনভাইৰমেণ্ট এনভাইৰমেণ্টেল ছাইন্স পৰিৱেশ পৰিৱেশ অধ্যয়নৰ প্ৰশ্ন গতিকে মই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিবলৈ লৈছোঁ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাই জনালোঁ আৰু পৰৱৰ্তী ভিডিঅ'বোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ আপোনালোকে এই এই চেনেলটোত এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্তৰবোৰ পাই থাকিব গতিকে সকলোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ মৰম চেনেহ যাচিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ